কেমন বয়স হল তোমার? 20। কেতিয়া বিয়া পাতিছিল? দুমাহ। দুমাহ? ছোৱালীজনী বয়স কিমান? ছোৱালীজনী বয়স কিমান নাজানো। তোমাৰ কি নাম ভাইটি? নিখিত। কিমান বয়স? 19। 19? কেতিয়া বিয়া পাতিলা? 2-4 মাহ হ'ল। নাই, কিমান দিন হ'ল বিয়া পতা? বিয়া পতা 4 মাহ হ'ল। মৰাণত বাল্য বিবাহৰ গোচৰত 2 যুৱকক গ্ৰেপ্তাৰ। চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত সিংগিজান চাহ বাগিচাৰ বাদল মোদী 20 বছৰ আৰু নিখিত মুণ্ডাৰ 19 বছৰক গ্ৰেপ্তাৰ আৰক্ষী।